নমস্কাৰ অতিথিবৃন্দ, আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ পিএছপিডিৰ নতুন এটি ভিডিঅ'লৈকে। আপুনি যদি গুৱাহাটী বিশ্ববিদ্যালয়, বড়োলেণ্ড বিশ্ববিদ্যালয়, ডিব্ৰুগড় বিশ্ববিদ্যালয় নতুবা কটন বিশ্ববিদ্যালয়ৰ নিচিনা বিশ্ববিদ্যালয়ৰ পৰা শিক্ষা বিভাগত মাষ্টাৰ্ছ কৰিম বুলি ভাবি আছে, তেনেহ'লে আপোনাৰ কাৰণে এটা ইম্পৰ্টেণ্ট কথা এয়াই যে আপুনি এণ্ট্ৰেন্স এক্সামিনেশ্যন দিব লাগিব। আৰু এইটো ভিডিঅ'ত আমি ডিছকাছ কৰিম যে এণ্ট্ৰেন্স এক্সামিনেশ্যনবোৰত কেনেকুৱা ধৰণৰ প্ৰশ্ন সোধে। তো আজিৰ আমাৰ মেইন টপিকটোৱে হৈছে ৰিচাৰ্চ মেথডলজি, কিয়নো এই গৱেষণাৰ ওপৰত ভিত্তি কৰি পিনে বিভিন্ন প্ৰশ্ন এই এণ্ট্ৰেন্স এক্সামিনেশ্যনবোৰত সোধা দেখিবলৈ পোৱা যায়। গতিকে এই ভিডিঅ'টো আপোনাৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে। গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা একেলগে নিশ্চয় চাব। যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে নিশ্চয় লাইক কৰিব। যদি চেনেলটোলৈকে প্ৰথমবাৰ আহিছে তো চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু আপোনাৰ ফ্ৰেণ্ডছৰ লগতো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। তো বন্ধু বান্ধৱীসকল, বলক আমি কোনো সময় নষ্ট নকৰাকৈ কেনেকুৱা ধৰণৰ প্ৰশ্ন এই ৰিচাৰ্চ মেথডলজিৰ পৰা আহে সেই বিষয়ে ভালদৰে বুজি লওঁ, ডিছকাশ্যন কৰি লওঁ। আজিৰ ভিডিঅ'ৰ প্ৰথম প্ৰশ্নটি হৈছে এই হাইপথেচিছ ইজ। ইয়াত কৈছে যে হাইপথেচিছ, যাক বেচিকেলি পূৰ্বানুমান বুলি কোৱা হয়, এই আচলতে কি হয়? এ কনক্লুজন, এ টেণ্টেটিভ ষ্টেটমেণ্ট টু বি টেষ্টেড, এ থিয়ৰী এণ্ড অবজাৰভেশ্যন। ইয়াৰ শুদ্ধত্বটো কোনটো আপুনি খুব ভালদৰে জানে। সেয়া হৈছে যে হাইপথেচিছ সেয়া বেলেগ একো নহয়, সেয়া হৈছে এ টেণ্টেটিভ ষ্টেটমেণ্ট টু বি টেষ্টেড, অৰ্থাৎ পৰীক্ষা কৰিবলগীয়া এটা সাময়িক উক্তিহে মাত্ৰ। তো গতিকে ইয়াৰ শুদ্ধত্বটো বা অপশ্যন বি, এ টেণ্টেটিভ ষ্টেটমেণ্ট টু বি টেষ্টেড। দ্বিতীয় প্ৰশ্নত সুধিছে হুইচ অফ দি ফলোয়িং ইজ এ নাল হাইপথেচিছ। ইয়াত কৈছে যে তলত দিয়া কোনটো নাল হাইপথেচিছৰ উদাহৰণ? বয়জ পাৰফৰ্ম বেটাৰ দেন গাৰ্লছ, দেয়াৰ ইজ এ ছিগনিফিকেণ্ট ডিফাৰেঞ্চ বিটুইন গ্ৰুপছ, দেয়াৰ ইজ ন' ছিগনিফিকেণ্ট ডিফাৰেঞ্চ বিটুইন গ্ৰুপছ এণ্ড গাৰ্লছ পাৰফৰ্ম বেটাৰ দেন বয়জ। ইয়াৰ শুদ্ধটো কোনটো হ'ব? তো নাল হাইপথেচিছ বুলি কোৱাৰ লগে লগে যাক শূন্য অনুমান বুলি ক'ব পাৰি বা পূৰ্বানুমান বুলি ক'ব পাৰি, ইয়াত কোনটো শুদ্ধ হ'ব? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, দেয়াৰ ইজ ন' ছিগনিফিকেণ্ট ডিফাৰেঞ্চ বিটুইন গ্ৰুপছ। কিয়নো ইয়াত গ্ৰুপৰ মাজত কোনো সম্পৰ্ক বা পাৰ্থক্য থকাৰ কথা উল্লেখ কৰা নাই। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি। 3 নম্বৰ প্ৰশ্নত কৈছে এ ভেৰিয়েবল ডেট ইজ মেনিপুলেটেড বাই দ্য ৰিচাৰ্চাৰ ইজ। ইয়াত কৈছে যে এনেকুৱা কোনটো ভেৰিয়েবল বা চলক যিটো বেচিকেলি ৰিচাৰ্চাৰ্ছ যিয়ে গৱেষণা কৰে তেওঁ নিয়ন্ত্ৰণ কৰে বা পৰিৱৰ্তন কৰে। তো এই ভেৰিয়েবলছক কি বুলি কোৱা হয়? ডিপেণ্ডেণ্ট ভেৰিয়েবল, ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল, কণ্ট্ৰলড ভেৰিয়েবল এণ্ড ইণ্টাৰভেনিং ভেৰিয়েবল। তো ইয়াৰ শুদ্ধ উত্তৰ কোনটো হ'ব? তো ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবলছ। কিয়নো ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল হৈছে সেই চলক যাক গৱেষকে নিজৰ ইচ্ছামতে পৰিৱৰ্তন কৰে। 4 নম্বৰ প্ৰশ্নত সুধিছে দ্য ভেৰিয়েবল এফেক্টেড বাই দি ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল ইজ। ইয়াত কৈছে যে ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবলৰ দ্বাৰা প্ৰভাৱিত হোৱা চলকক কি বুলি কোৱা হয়? ডিপেণ্ডেণ্ট ভেৰিয়েবল, এক্সট্ৰেনিয়াছ ভেৰিয়েবল, মডাৰেটৰ ভেৰিয়েবলছ এণ্ড কণ্ট্ৰলড ভেৰিয়েবল। ইয়াৰ শুদ্ধটো কোনটো হ'ব? তো ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবলছৰ দ্বাৰা প্ৰভাৱিত হোৱা ভেৰিয়েবলটোৱে হৈছে ডিপেণ্ডেণ্ট ভেৰিয়েবল। 5 নম্বৰ প্ৰশ্নত সুধিছে ইণ্টেলিজেঞ্চ ইন এ ষ্টাডি ৰিলেটিং ইণ্টেলিজেঞ্চ এণ্ড এচিভমেণ্ট ইজ। ইয়াত কৈছে যে ইণ্টেলিজেঞ্চ আৰু এচিভমেণ্টৰ সম্পৰ্কৰ গৱেষণাত ইণ্টেলিজেঞ্চ আচলতে কি হ'ব পাৰে? কনষ্টেণ্ট, ভেৰিয়েবল, হাইপথেচিছ এণ্ড পপুলেশ্যন। ইয়াৰ শুদ্ধটো কোনটো হ'ব? অভিয়াছলি ইয়াৰ শুদ্ধটো হ'ব অপশ্যন বি, ভেৰিয়েবল। কিয়নো ইণ্টেলিজেঞ্চ এজন ব্যক্তিৰ পৰা আন এজন ব্যক্তিলৈকে পৰিৱৰ্তিত হোৱা দেখিবলৈ পোৱা যায়, সেয়েহে ই হৈছে এক প্ৰকাৰৰ ভেৰিয়েবলহে। 6 নম্বৰ প্ৰশ্নত কৈছে হুইচ ভেৰিয়েবল ইজ কণ্ট্ৰল টু এভইড ইটছ ইনফ্লুৱেঞ্চ অন ৰিজাল্ট। ইয়াত কৈছে যে ফলাফলৰ ওপৰত প্ৰভাৱ পৰাটো ৰোধ কৰিবলৈ কোন চলকক নিয়ন্ত্ৰণ কৰা হয়? ডিপেণ্ডেণ্ট ভেৰিয়েবল, ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল, কণ্ট্ৰল ভেৰিয়েবল এণ্ড ক্ৰাইটেৰিয়ন ভেৰিয়েবল। তো ফলাফলৰ ওপৰত প্ৰভাৱ বিস্তাৰ কৰিব পৰা এনেকুৱা যিবোৰ ভেৰিয়েবলছ আছে সেইবোৰক বেছিকেলি কণ্ট্ৰল ভেৰিয়েবল বুলি কোৱা হয়। তো ইয়াৰ শুদ্ধটো হ'ব অপশ্যন চি, কণ্ট্ৰল ভেৰিয়েবল। 7 নম্বৰ প্ৰশ্নত সুধিছে ৰেণ্ডম চেম্পলিং এনচিয়ৰ্ছ। ইয়াত কৈছে যে আচলতে ৰেণ্ডম চেম্পলিঙে কি সুনিশ্চিত কৰে? বায়াছ, ইকুৱেল চান্স অফ চিলেকশ্যন, স্মল চেম্পল চাইজ এণ্ড হোমোজেনিয়াছ গ্ৰুপ। গতিকে ইয়াৰ শুদ্ধটো কোনটো হ'ব? ইয়াৰ শুদ্ধটো হ'ব অপশ্যন বি, ইকুৱেল চান্স অফ চিলেকশ্যন। কিয়নো ৰেণ্ডম চেম্পলিঙে প্ৰত্যেকগৰাকী পপুলেশ্যনৰ প্ৰতিগৰাকী সদস্যক সমান সুযোগ দিয়ে চিলেকশ্যন হোৱাৰ। তো ইয়াৰ শুদ্ধটো হ'ব অপশ্যন বি, ইকুৱেল চান্স অফ চিলেকশ্যন। 8 নম্বৰ প্ৰশ্নত সুধিছে হুইচ চেম্পলিং টেকনিক ইজ এ probability sampling method। ইয়াত কৈছে তলত দিয়া কোনটো চেম্পলিং মেথড বেচিকেলি probability sampling মেথডৰ ভিতৰত পৰে? পাৰ্পছিভ চেম্পলিং,
কনভেনিয়েন্স স্যাম্পলিং, ৰেণ্ডম স্যাম্পলিং এণ্ড স্নোবল স্যাম্পলিং। তো ইয়াৰে কোনটো বেসিক্যালি probability স্যাম্পলিঙৰ ভিতৰত পৰে? অবভিয়াসলি ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, ৰেণ্ডম স্যাম্পলিং। probability স্যাম্পলিং বুলি কোৱাৰ লগে লগে য'ত প্ৰতিগৰাকী সদস্য নিৰ্বাচিত হোৱাৰ সম্ভাৱনা থাকে তাক বুজায়। তো ৰেণ্ডম স্যাম্পলিঙত প্ৰত্যেকগৰাকী পপুলেশ্যনৰ প্ৰত্যেকগৰাকী সদস্য সিলেকশ্যন হোৱাৰ চান্স থাকে, গতিকে আমি ৰেণ্ডম স্যাম্পলিঙক probability স্যাম্পলিং বুলি ক'ব পাৰোঁ। 9 নম্বৰ প্ৰশ্নত কৈছে stratified sampling is used when। ইয়াত কৈছে যে stratified sampling আচলতে কেতিয়া ব্যৱহাৰ কৰা হয়? Population is homogeneous, population has distinct groups, population is small and data are qualitative। ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব? তো stratified sampling বেসিক্যালি যেতিয়া পপুলেশ্যন এক ডিস্টিংক্ট গ্ৰুপত হয়, যেনেকুৱা ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, পপুলেশ্যন হেজ ডিস্টিংক্ট গ্ৰুপ। অৰ্থাৎ যেতিয়া ৰিচাৰ্চৰ কাৰণে ব্যৱহৃত যিমানবোৰ পপুলেশ্যন আছে এই পপুলেশ্যন বিভিন্ন ভাগত বিভক্ত হৈ থাকে তেতিয়াহে ষ্ট্ৰেটিফাইড চেম্পলিং ব্যৱহাৰ কৰা হয়। 10 নম্বৰ প্ৰশ্নত কৈছে কনভেনিয়েন্স চেম্পলিং বিলংছ টু। ইয়াত কৈছে যে কনভেনিয়েন্স চেম্পলিং আচলতে কোনটো শ্ৰেণীত বিভক্ত হয়? probability sampling, non probability sampling, random sampling and cluster sampling। তো ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব? তো কনভেনিয়েন্স চেম্পলিং যিটো সেইটো বেসিক্যালি নন probability sampling তাতে অন্তৰ্ভুক্ত হয়, গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, নন probability sampling। কিয়নো কনভেনিয়েন্স চেম্পলিঙত বেসিক্যালি গৱেষকে সহজে পোৱা লোককহে নিজৰ ইচ্ছামতে বাছি লয়, তো সেয়ে ই হৈছে নন probability sampling। নিজৰ ইচ্ছামতে গৱেষকে বাছি লোৱাৰ কাৰণে ইয়াক আমি নন probability sampling-তে ধৰোঁ। 11 নম্বৰ প্ৰশ্নত কৈছে ইন ক্লাষ্টাৰ চেম্পলিং দ্য ইউনিট সিলেক্টেড ইজ। ইয়াত কৈছে যে ক্লাষ্টাৰ চেম্পলিঙত বেসিক্যালি যিবোৰ ইউনিট হিচাপে আমি সিলেকশ্যন কৰোঁ সেইবোৰ কেনেকুৱাকৈ সিলেকশ্যন কৰা হয়? ইণ্ডিভিজুৱেল, গ্ৰুপ অৰ ক্লাষ্টাৰ, ভেৰিয়েবল এণ্ড হাইপথেচিছ। তো ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব? অবভিয়াসলি ক্লাষ্টাৰ চেম্পলিঙত আমি গ্ৰুপ অৰ ক্লাষ্টাৰ হিচাপে সিলেকশ্যন কৰা হয়, গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, গ্ৰুপ অৰ ক্লাষ্টাৰ। 12 নম্বৰ প্ৰশ্নত সুধিছে পাৰপাছিভ চেম্পলিং ইজ বেছড অন। ইয়াত কৈছে যে পাৰপাছিভ যে চেম্পলিং সেয়া বেসিক্যালি কিহৰ ওপৰত ভিত্তি কৰি কৰা হয়? চান্স, ৰিচাৰ্চাৰ্ছ জাজমেণ্ট, লটাৰী মেথড এণ্ড ৰেণ্ডমাইজেশ্যন। ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব? তো পাৰপাছিভ চেম্পলিং যিটো সেইটো বেসিক্যালি ৰিচাৰ্চাৰৰ যি জাজমেণ্ট তাৰ ওপৰত ভিত্তি কৰি পিনেহে কৰা হয়, গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, ৰিচাৰ্চাৰ্ছ জাজমেণ্ট। কিয়নো পাৰপাছিভ চেম্পলিঙত গৱেষকে নিজৰ বিচাৰ বুদ্ধি অনুসৰিহে যি চেম্পল সেয়া সিলেকশ্যন কৰে, গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি। 13 নম্বৰ প্ৰশ্নত সুধিছে এক্সপেৰিমেণ্টেল ৰিচাৰ্চ এইমছ টু। ইয়াত কৈছে যে এক্সপেৰিমেণ্টেল ৰিচাৰ্চৰ মুখ্য উদ্দেশ্য কি? ডিছক্ৰাইব চিটুৱেশ্যনছ, ইষ্টাব্লিছড কজ এণ্ড ইফেক্ট ৰিলেশ্যনশ্বিপছ, প্ৰেডিক্ট ফিউচাৰ ইভেণ্টছ এণ্ড এনালাইজ ডকুমেণ্টছ। তো ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব? আপুনি নিশ্চয় ভালদৰে জানে যে এক্সপেৰিমেণ্টেল ৰিচাৰ্চৰ জৰিয়তে বেসিক্যালি কোনো এটা চলকে অন্য এটা চলকৰ ওপৰত কেনেকুৱাকৈ প্ৰভাৱ পেলায় তাক চেক কৰা হয়, অৰ্থাৎ কজ এণ্ড ইফেক্ট ৰিলেশ্যনশ্বিপক চেক কৰা হয়, গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, ইষ্টাব্লিছড কজ এণ্ড ইফেক্ট ৰিলেশ্যনশ্বিপ। 14 নম্বৰ প্ৰশ্নত কৈছে দ্য মোষ্ট ৰিগৰুৱাছ মেথড অফ ৰিচাৰ্চ ইজ। ইয়াত কৈছে যে ৰিচাৰ্চত বা গৱেষণাত আটাইতকৈ কঠোৰ পদ্ধতি কোনটো? হিষ্টৰিকেল, ছাৰ্ভে, এক্সপেৰিমেণ্টেল এণ্ড কেছ ষ্টাডি। তো ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব? অবভিয়াসলি গৱেষণাৰ ক্ষেত্ৰত আটাইতকৈ জটিল আৰু কঠোৰ পদ্ধতি হৈছে এক্সপেৰিমেণ্টেল মেথড, কিয়নো এই মেথডত বিভিন্ন ভেৰিয়েবলছক নিয়ন্ত্ৰণ কৰা হয়, লগতে কজ এণ্ড ইফেক্ট অৰ্থাৎ কাৰণ আৰু ফলাফলৰ মাজৰ সম্পৰ্কক পৰীক্ষা কৰা হয়, আৰু সেয়ে এয়াই হৈছে আটাইতকৈ বৈজ্ঞানিক পদ্ধতি আৰু এয়াই হৈছে আটাইতকৈ কঠোৰ পদ্ধতি। 15 নম্বৰ প্ৰশ্নত সুধিছে দ্য গ্ৰুপ ৰিচিভিং ট্ৰিটমেণ্ট ইন এন এক্সপেৰিমেণ্ট ইজ। ইয়াত কৈছে যে এক্সপেৰিমেণ্টেল মেথডত বা এক্সপেৰিমেণ্টেল ৰিচাৰ্চত যিটো গ্ৰুপক ট্ৰিটমেণ্ট দিয়া হয় বা তেওঁলোকৰ ওপৰত বিভিন্ন ট্ৰেইনিং বা টিচিং মেথড প্ৰয়োগ কৰা হয় সেইটো গ্ৰুপক কি বুলি কোৱা হয়? কণ্ট্ৰল গ্ৰুপ, এক্সপেৰিমেণ্টেল গ্ৰুপ, চেম্পল গ্ৰুপ এণ্ড ছাৰ্ভে গ্ৰুপ। তো ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব? অবভিয়াসলি এক্সপেৰিমেণ্টেল মেথডত যিটো গ্ৰুপৰ ওপৰত বিভিন্ন টিচিং মেথড, ট্ৰেইনিং প্ৰগ্ৰাম বা অন্য ট্ৰিটমেণ্ট প্ৰয়োগ কৰা হয় সেইটো বেসিক্যালি এক্সপেৰিমেণ্টেল গ্ৰুপ বুলি কোৱা হয়। 16 নম্বৰ প্ৰশ্নত সুধিছে দ্য কণ্ট্ৰল গ্ৰুপ ৰিচিভছ। ইয়াত কৈছে যে এক্সপেৰিমেণ্টেল মেথডত যিটো কণ্ট্ৰল গ্ৰুপ থাকে এই গ্ৰুপটোৱে কি লাভ কৰে? ট্ৰিটমেণ্ট, নো ট্ৰিটমেণ্ট, কুৱেশ্যনিয়াৰ এণ্ড অবজাৰভেশ্যন। তো ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব? অবভিয়াসলি এক্সপেৰিমেণ্টেল মেথডত যিটো কণ্ট্ৰল গ্ৰুপ থাকে এই গ্ৰুপটোক আমি কোনো প্ৰকাৰৰ ট্ৰিটমেণ্ট প্ৰভাইড নকৰোঁ বা তাৰ ওপৰত কোনো প্ৰকাৰৰ টিচিং মেথড বা কোনো ট্ৰেইনিং প্ৰভাইড কৰা নহয়। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, নো ট্ৰিটমেণ্ট, কিয়নো এইটো গ্ৰুপক কেৱল তুলনাৰ কাৰণেহে ৰখা হয়। 17 নম্বৰ প্ৰশ্নত কৈছে ৰেণ্ডম এছাইনমেণ্ট ইজ মেইনলি ইউজড ইন। ইয়াত কৈছে যে ৰেণ্ডম এছাইনমেণ্ট এইটো আচলতে কোনটো গৱেষণাৰ পদ্ধতিত ব্যৱহাৰ কৰা হয়?
হিষ্টৰিকেল ৰিচাৰ্চ, এক্সপেৰিমেণ্টেল ৰিচাৰ্চ, ছাৰ্ভে ৰিচাৰ্চ এণ্ড কেছ ষ্টাডি। তো ইয়াৰ শুদ্ধটো কোনটো হ'ব? ৰেণ্ডম এছাইনমেণ্ট বেচিকেলি এক্সপেৰিমেণ্টেল ৰিচাৰ্চতহে ব্যৱহাৰ কৰা হয়, কিয়নো এক্সপেৰিমেণ্টেল ৰিচাৰ্চত যিবোৰ অংশগ্ৰহণকাৰী আছে তেওঁলোকক ৰেণ্ডম এছাইনমেণ্টৰ জৰিয়তেহে কণ্ট্ৰল আৰু এক্সপেৰিমেণ্টেল গ্ৰুপত ভাগ কৰা হয়। তো ইয়াৰ শুদ্ধটো হ'ব অপশ্যন বি, এক্সপেৰিমেণ্টেল ৰিচাৰ্চ। 18 নম্বৰ প্ৰশ্নত সুধিছে প্ৰি টেষ্ট এণ্ড পষ্ট টেষ্ট আৰ কমন ইন। ইয়াত কৈছে যে প্ৰি টেষ্ট আৰু পোষ্ট টেষ্ট এই আচলতে ক'ত সাধাৰণভাৱে দেখা পোৱা যায়? এক্সপেৰিমেণ্টেল ৰিচাৰ্চ, হিষ্টৰিকেল ৰিচাৰ্চ, ফিলচফিকেল ৰিচাৰ্চ এণ্ড কণ্টেণ্ট এনালাইচিছ। ইয়াৰ শুদ্ধটো কোনটো হ'ব? অভিয়াছলি ইয়াৰ শুদ্ধটো হ'ব অপশ্যন এ, এক্সপেৰিমেণ্টেল ৰিচাৰ্চ, কিয়নো এক্সপেৰিমেণ্টেল ৰিচাৰ্চত এই প্ৰি টেষ্ট আৰু পোষ্ট টেষ্টৰ জৰিয়তে তথ্যৰ যি পৰিৱৰ্তন তাক দেখা পোৱা যায়, অৰ্থাৎ কোনো এটা প্ৰব্লেমক সলভ কৰিবলৈ যি সলিউশ্যন দিয়া হয় এই সলিউশ্যনটো দিয়াৰ আগতে এটা টেষ্ট কৰা হয় আৰু তাৰপিছত সলিউশ্যনখিনি দিয়াৰ পিছত আকৌ টেষ্ট কৰা হয়, যেটো আমি একশ্যন ৰিচাৰ্চত কৰোঁ। তো ইয়াৰ শুদ্ধটো হ'ব এক্সপেৰিমেণ্টেল ৰিচাৰ্চ। 19 নম্বৰ প্ৰশ্নত সুধিছে ছাৰ্ভে ৰিচাৰ্চ ইজ মেইনলি ইউজড ইন। ইয়াত কৈছে যে ছাৰ্ভে ৰিচাৰ্চ মূলতঃ কিহৰ বাবে ব্যৱহাৰ কৰা হয়? ডিটাৰমাইন কজেছ, ডিছক্ৰাইব এক্সিষ্টিং কণ্ডিশ্যনছ, টেষ্ট থিয়ৰিজ অনলি এণ্ড এনালাইজ ডকুমেণ্টছ। তো ইয়াৰ শুদ্ধটো কোনটো হ'ব? তো ছাৰ্ভে ৰিচাৰ্চ মূলতঃ ডিছক্ৰাইব এক্সিষ্টিং কণ্ডিশ্যনছ তাৰ বাবে ব্যৱহাৰ কৰা হয়, অৰ্থাৎ ইয়াৰ শুদ্ধটো হ'ব অপশ্যন বি, ডিছক্ৰাইব এক্সিষ্টিং কণ্ডিশ্যনছ। অৰ্থাৎ ছাৰ্ভে ৰিচাৰ্চৰ জৰিয়তে কোনো এটা পৰিস্থিতিৰ বৰ্তমানৰ অৱস্থা, মতামত, মনোভাৱ, অভ্যাস আদিৰ অধ্যয়নৰ কাৰণেহে ব্যৱহাৰ কৰা হয়। 20 নম্বৰ প্ৰশ্নত সুধিছে হুইচ টুল ইজ মষ্ট কমনলি ইউজড ইন ছাৰ্ভে ৰিচাৰ্চ। ইয়াত কৈছে যে ছাৰ্ভে ৰিচাৰ্চত বেচিকেলি কোনটো টুল বা আহিলা আটাইতকৈ বেছিকৈ ব্যৱহাৰ কৰা হয়? কুৱেশ্যনিয়াৰ, মাইক্ৰস্কোপ, লেবৰেটৰী টেষ্ট এণ্ড ৰেটিং স্কেল অনলি। ইয়াৰে শুদ্ধটো কোনটো হ'ব? তো ছাৰ্ভে ৰিচাৰ্চ বুলি কোৱাৰ লগে লগে ইয়াৰে আটাইতকৈ বেছিকৈ ব্যৱহাৰ কৰা টুলটোৱে হৈছে কুৱেশ্যনিয়াৰ, কিয়নো ছাৰ্ভে ৰিচাৰ্চত বৃহৎ সংখ্যক লোকৰ পৰা তথ্য সংগ্ৰহ কৰিবলৈ এই কুৱেশ্যনিয়াৰ এইটো আহিলাৰ ব্যৱহাৰ কৰা হয় আৰু এইটো বহুত সুবিধাজনক। 21 নম্বৰ প্ৰশ্নত সুধিছে চেঞ্চাছ ছাৰ্ভে মিনছ। ইয়াত কৈছে যে চেঞ্চাছ ছাৰ্ভে অৰ্থাৎ জনগণনাৰ যি সমীক্ষা এয়া আচলতে কি হয়? ছাৰ্ভে অফ চেম্পল অনলি, ছাৰ্ভে অফ এণ্টিয়াৰ পপুলেশ্যন, ছাৰ্ভে অফ টিচাৰ্ছ অনলি, ছাৰ্ভে অফ ষ্টুডেণ্টছ অনলি। ইয়াৰ শুদ্ধটো কি হ'ব? চেঞ্চাছ ছাৰ্ভে মিনছ আমি গোটেই জনগণনা বুজাওঁ, অৰ্থাৎ ইয়াৰ শুদ্ধটো হ'ব অপশ্যন বি, সমগ্ৰ পপুলেশ্যনৰ যি সমীক্ষা, অৰ্থাৎ ছাৰ্ভে অফ এণ্টিয়াৰ পপুলেশ্যন, কিয়নো চেঞ্চাছ ছাৰ্ভেত প্ৰত্যেকগৰাকী সদস্যক বা জনসাধাৰণক অন্তৰ্ভুক্ত কৰি লোৱা হয়। 22 নম্বৰ প্ৰশ্নত সুধিছে ইণ্টাৰভিউ ইজ। ইয়াত কৈছে যে সাক্ষাৎকাৰ কি হয়? ছেকেণ্ডাৰী ডাটা কালেকশ্যন, প্ৰাইমাৰী ডাটা কালেকশ্যন টুল, ষ্টেটিষ্টিকেল টেকনিক এণ্ড চেম্পলিং টেকনিক। ইয়াৰে শুদ্ধটো কোনটো হ'ব? অভিয়াছলি ইণ্টাৰভিউ এয়া হৈছে প্ৰাইমাৰী ডাটা কালেকশ্যন টুল, কিয়নো ইয়াৰ জৰিয়তে অৰ্থাৎ ইণ্টাৰভিউৰ জৰিয়তে গৱেষকে প্ৰত্যক্ষভাৱে উত্তৰদাতাৰ পৰাই বিভিন্ন তথ্য সংগ্ৰহ কৰে। তো সেয়ে এইটো হৈছে প্ৰাইমাৰী ডাটা কালেকশ্যন টুল। 23 নম্বৰ প্ৰশ্নত সুধিছে কেছ ষ্টাডি ফ'কাছেছ অন। ইয়াত কৈছে যে কেছ ষ্টাডি যি ঘটনা বিৱৰণী পদ্ধতি এয়া মূলতঃ কিহৰ ওপৰত গুৰুত্ব দিয়ে? লাৰ্জ পপুলেশ্যন, ইন ডিপথ ষ্টাডি অফ এন ইণ্ডিভিজুৱেল এণ্ড ইউনিট, ৰেণ্ডম গ্ৰুপছ এণ্ড এক্সপেৰিমেণ্টেল কণ্ট্ৰল। তো ইয়াৰ শুদ্ধটো কোনটো হ'ব? তো কেছ ষ্টাডি বুলি কোৱাৰ লগে লগে নিৰ্দিষ্ট ঘটনা বা কোনো ইণ্ডিভিজুৱেলৰ ওপৰত গুৰুত্ব আৰোপ কৰি পিনে ষ্টাডি কৰা হয়, গতিকে ইয়াৰ শুদ্ধটো হ'ব অপশ্যন বি, ইন ডিপথ ষ্টাডি অফ এন ইণ্ডিভিজুৱেল অৰ ইউনিট। অৰ্থাৎ কেছ ষ্টাডিত বেচিকেলি এগৰাকী ব্যক্তি, এটা পৰিয়াল নতুবা এটা বিদ্যালয়ৰ লগত জড়িত যিকোনো এটা ঘটনা গভীৰভাৱে অধ্যয়ন কৰাৰ কাৰণেহে এই কেছ ষ্টাডি ব্যৱহাৰ কৰা হয়, গতিকে ইয়াৰ শুদ্ধটো হ'ব ইন ডিপ ষ্টাডি অফ এন ইণ্ডিভিজুৱেল অৰ ইউনিট। 24 নম্বৰ প্ৰশ্নত কৈছে কেছ ষ্টাডি মেথড ইজ স্পেচিয়েলি ইউজফুল ফৰ। ইয়াত কৈছে যে কেছ ষ্টাডি যিটো মেথড ঘটনা বিৱৰণী পদ্ধতি এইটো বিশেষভাৱে কিহৰ বাবে উপযোগী? ডিটেইলড ইনভেষ্টিগেশ্যন, লাৰ্জ ছাৰ্ভেজ, এক্সপেৰিমেণ্টেল কণ্ট্ৰল এণ্ড ৰেণ্ডমাইজেশ্যন। গতিকে ইয়াৰ শুদ্ধটো কোনটো হ'ব? গমেই পায় কেছ ষ্টাডি মূলতঃ কোনো এটা ঘটনাৰ ডিটেইলিং কৰাৰ কাৰণে অৰ্থাৎ ডিটেইলড ইনভেষ্টিগেশ্যনৰ কাৰণেহে ব্যৱহাৰ কৰা হয়, গতিকে ইয়াৰ শুদ্ধটো হ'ব অপশ্যন এ, ডিটেইলড ইনভেষ্টিগেশ্যন, কাৰণ ইয়াৰ জৰিয়তে আমি কোনো এক ঘটনা সম্পৰ্কে বিস্তৃত আৰু গভীৰ তথ্য লাভ কৰিব পাৰোঁ। 25 নম্বৰ প্ৰশ্নত কৈছে হুইচ ইজ এ লিমিটেশ্যন অফ কেছ ষ্টাডি। ইয়াত কৈছে যে তলত দিয়া কোনটো কেছ ষ্টাডি অৰ্থাৎ ঘটনা বিৱৰণী পদ্ধতিৰ এক লিমিটেশ্যন বা সীমাবদ্ধতা? ডিটেইলড ইনফৰমেশ্যন, লিমিটেড জেনেৰেলাইজেশ্যন, ৰিচ ডাটা এণ্ড কম্প্ৰিহেনচিভ এনালাইচিছ। তো ইয়াৰ শুদ্ধটো কোনটো হ'ব? তো কেছ ষ্টাডিৰ এক সীমাবদ্ধতা হৈছে লিমিটেড জেনেৰেলাইজেশ্যন, কিয়নো এই যে কেছ ষ্টাডিৰ ইনফৰমেশ্যন বা ডাটা তাক আমি চবৰে ক্ষেত্ৰত আমি জেনেৰেলাইজ কৰিব নোৱাৰোঁ বা ইয়াৰে যি ফলাফল এয়া সকলো লোকৰ ক্ষেত্ৰতে প্ৰযোজ্য হ'ব বুলি ক'ব নোৱাৰোঁ। তো এয়াই হৈছে ইয়াৰে এক ডাঙৰ লিমিটেশ্যন।
26 নম্বৰ প্ৰশ্নত সুধিছে একশ্যন ৰিচাৰ্চ ৱাজ পপুলাৰাইজড বাই। ইয়াত কৈছে যে কোনজন ব্যক্তিয়ে একশ্যন ৰিচাৰ্চক বেচিকেলি জনপ্ৰিয় কৰি তুলিছিল? জন ডিউই, কাৰ্ল লুইং, স্কিনাৰ এণ্ড থৰ্নডাইক। ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, কাৰ্ল লুইং। 27 নম্বৰ প্ৰশ্নত সুধিছে একশ্যন ৰিচাৰ্চ ইজ কণ্ডাক্টেড মেইনলি বাই। ইয়াত কৈছে যে ক্ৰিয়াত্মক গৱেষণা মূলতঃ কোনে কণ্ডাক্ট কৰে? এডমিনিষ্ট্ৰেটৰ অনলি, ক্লাছৰুম টিচাৰ্ছ, পলিটিচিয়ান এণ্ড সাইকোলজিষ্ট অনলি। তো ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব? তো আপুনি যদি একশ্যন ৰিচাৰ্চৰ বিষয়ে গম পায় তেনেহ'লে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, ক্লাছৰুম টিচাৰ্ছ। কিয়নো এইটো মেথডৰ জৰিয়তে বা এই একশ্যন ৰিচাৰ্চৰ জৰিয়তে ক্লাছৰুমত বা স্কুলত এৰাইজ হোৱা যিকোনো ইমিডিয়েট প্ৰব্লেমক সলিউশ্যন অনাৰ কাৰণেহে এই মেথডটো ইউজ কৰা হয় আৰু এইটো ক্লাছৰুম টিচাৰ বা স্কুলৰ এডমিনিষ্ট্ৰেটৰেহে ব্যৱহাৰ কৰে। 28 নম্বৰ প্ৰশ্নত কৈছে দ্য প্ৰাইমাৰী পাৰ্পাছ অফ একশ্যন ৰিচাৰ্চ ইজ। ইয়াত কৈছে যে ক্ৰিয়াত্মক গৱেষণাৰ মুখ্য উদ্দেশ্য কি হয়? থিয়ৰী বিল্ডিং, ইমিডিয়েট প্ৰব্লেম ছলভিং, হিষ্টৰিকেল এনালাইচিছ এণ্ড ফিলচফিকেল ইনকুৱাৰী। ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব? তো একশ্যন ৰিচাৰ্চৰ মুখ্য উদ্দেশ্য হৈছে যিকোনো তৎকালীন যি সমস্যা তাৰে সমাধান বিচাৰি উলিওৱা। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন বি, ইমিডিয়েট প্ৰব্লেম ছলভিং। কিয়নো তৎকালীন যি সমস্যা বা তৎক্ষণাত যিবোৰ সমস্যা হয়, যিবোৰ বাস্তৱ সমস্যা, সেইবোৰ সমাধানৰ কাৰণেহে এই একশ্যন ৰিচাৰ্চ কণ্ডাক্ট কৰা হয়, য'ত ক্লাছৰুম হ'ব পাৰে, টিচিং লাৰ্ণিং প্ৰচেছত হোৱা প্ৰব্লেম হ'ব পাৰে। 29 নম্বৰ প্ৰশ্নত কৈছে একশ্যন ৰিচাৰ্চ ইজ। ইয়াত কৈছে ক্ৰিয়াত্মক গৱেষণা আচলতে কি হয়? বেচিক ৰিচাৰ্চত পৰে, এপ্লাইড ৰিচাৰ্চত পৰে, হিষ্টৰিকেল ৰিচাৰ্চত পৰে নে পিয়ৰ ৰিচাৰ্চত পৰে? অভিয়াছলি একশ্যন ৰিচাৰ্চ বেচিকেলি এপ্লাইড ৰিচাৰ্চৰ ভিতৰত আহে, কিয়নো এপ্লাইড ৰিচাৰ্চৰ দৰে একশ্যন ৰিচাৰ্চেও বাস্তৱ সমস্যাৰ সমাধান বিচাৰি উলিয়ায়। আৰু আজিৰ ভিডিঅ'ৰ শেষ প্ৰশ্নটোৱে হৈছে ৰিচাৰ্চ ডিজাইন ইজ। ইয়াত কৈছে যে ৰিচাৰ্চ ডিজাইন বুলিলে কি বুজায়? ৰিচাৰ্চ ৰিপৰ্ট, ব্লু প্ৰিণ্ট অফ ৰিচাৰ্চ, ডাটা কালেকশ্যন টুল এণ্ড ষ্টেটিষ্টিকেল টেষ্ট। ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব? তো ৰিচাৰ্চ ডিজাইন বুলি কোৱাৰ লগে লগে ব্লু প্ৰিণ্ট অফ ৰিচাৰ্চ অৰ্থাৎ ৰিচাৰ্চৰ এক নস্কা বা গৱেষণাৰ এক নস্কা বুলি ক'ব পাৰি। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, ব্লু প্ৰিণ্ট অফ ৰিচাৰ্চ। অৰ্থাৎ কোনো এটা প্ৰব্লেমৰ সলিউশ্যন কেনেকুৱাকৈ কৰা হ'ব, কি কি মেথড ইউজ কৰা হ'ব, এই গোটেইখিনিক লৈ পিনে যি নস্কা বা যি পৰিকল্পনা কৰা হয়, যি ব্লু প্ৰিণ্ট বনোৱা হয়, তাকে এই ৰিচাৰ্চ ডিজাইন বুলি কোৱা হয়। তো বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপুনি বহুত ধুনীয়াকৈ গোটেইকেইটা প্ৰশ্ন বুজি পাইছে আৰু এণ্ট্ৰেন্স এক্সামিনেশ্যনত এনেকুৱা ধৰণৰ প্ৰশ্ন আহিব আৰু ৰিচাৰ্চ এইটো এৰিয়াৰ পৰা প্ৰায় 10ৰ পৰা 12টা প্ৰশ্ন আহিব। তো এয়া আছিলে পাৰ্ট 1। পাৰ্ট 2ত আমি আৰু কেইটামান প্ৰশ্নৰ বিষয়ে ডিছকাছ কৰিম, যিবোৰ প্ৰশ্ন অহাৰ চান্স বহুত বেছি। যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে নিশ্চয় লাইক কৰিব। যদি চেনেলটোলৈকে প্ৰথমবাৰ আহিছে তো চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু আপোনাৰ ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। তো বন্ধু বান্ধৱীসকল, আজিৰ কাৰণে এইখিনি, নিশ্চয় পৰৱৰ্তী ভিডিঅ'ত আপোনাক লগ পাম। আজিলৈ এৰিছোঁ, ধন্যবাদ।